নমস্কাৰ বন্ধুসকল মই আপোনালোক বন্ধুসকল মোৰ নাম গোবিন্দ ৰাজ কোমোৰা মোৰ নেষ্টৰ বাস্তু এক্সপাৰ্ট নমিঅ'লজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে তন্ত্ৰৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ গতিকে যদি আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত এনেকুৱা এটা তান্ত্ৰিক প্ৰয়োগৰ সম্পৰ্কে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ যাৰ দ্বাৰা আপুনি যিকোনো ব্যক্তিকে সন্মোহন বশীকৰণ আকৰ্ষণ সকলো কাম একেলগে কৰিব পাৰিব বন্ধুসকল মই আগতেও কৈছোঁ যে তন্ত্ৰশাস্ত্ৰত বিভিন্ন প্ৰকাৰৰ বচীকৰণৰ হওক আকৰ্ষণৰ হওক সন্মোহনৰ হওক উপায় দিয়া আছে তাৰে বহুখিনি উপায় আপোনালোকক মই দিছোঁ সকলো প্ৰয়োগ আপোনালোকে কৰিব নোৱাৰে সেইবাবে গোটেইখিনি মন্ত্ৰ মই দিয়া নাই কাৰণ তাৰ কাৰণে গুৰু দীক্ষাৰ প্ৰয়োজন থাকে কিন্তু যিবিলাক সহজে আপোনালোকে প্ৰয়োগ কৰিব পাৰে যাত বিশেষ কোনো কষ্ট কৰিবলগীয়া নিয়ম পালন কৰিবলগীয়া নাথাকে তেনে প্ৰয়োগবিলাক মই আপোনালোকে সাধাৰণতে দি থাকোঁ আজিও ঠিক তেনেকুৱা এটা প্ৰয়োগ আপোনালোকক দিবলৈ আগবাঢ়িছোঁ যিটো মন্ত্ৰৰ প্ৰয়োগ আজি আপোনালোকক মই দিম এই মন্ত্ৰটো প্ৰয়োগ আমি শুই উঠাৰ লগে লগে কৰিব লাগিব অৰ্থাৎ আমি শুই উঠিয়ে মুখ নোধোৱাকৈ বাঁহী মুখে এই মন্ত্ৰটো আমি প্ৰয়োগ কৰিব লাগিব যাকে আমি আমাৰ প্ৰতি আকৰ্ষিত কৰিব বিচাৰিছোঁ বশীকৰণ কৰিব খুজিছোঁ তেওঁৰ নাম লৈ আমি এই মন্ত্ৰটো প্ৰয়োগ কৰিব পাৰোঁ আৰু এই মন্ত্ৰটো পুৰুষেও কৰিব পাৰে মহিলাইও কৰিব পাৰে অৰ্থাৎ পুৰুষে মহিলাৰ কাৰণেও কৰিব পাৰে মহিলাই পুৰুষৰ কাৰণেও কৰিব পাৰে ইয়াত কোনো বাধাবাধক্যতা নাই তাৰ উপৰি এই মন্ত্ৰটো প্ৰয়োগ কৰোঁতে কোনো অসুচ বা মাহেকীয়াৰ নিয়মৰ পালন কৰাৰ কোনো প্ৰয়োজন নাই বিচনাৰ পৰা শুই উঠিয়ে বাঁহীৰ মুখে মুখত পানী নলগোৱাকৈ আপোনালোকে এই মন্ত্ৰটো প্ৰয়োগ কৰিব পাৰে বন্ধুসকল এই মন্ত্ৰটো আপোনালোকে প্ৰয়োগ কৰোঁতে একাউণ্ট নম্বৰ অৰ্থাৎ ফিফটি ওৱান টাইম একাউণ্ট নম্বৰ আপোনালোকে এই মন্ত্ৰটো জপ কৰিব লাগিব মনে মনেও ক'ব পাৰে বা আপোনালোকে উচ্চাৰণ কৰিও ক'ব পাৰে কিন্তু মন্ত্ৰটো প্ৰয়োগ কৰোঁতে আপোনালোকে পূব পূবলৈ মুখ কৰি ল'ব বা নহ'লে বিচনাৰ ওপৰতে বহি উত্তৰ দিশলৈ মুখ কৰি ল'ব তাৰপাছত সেই মন্ত্ৰটো প্ৰয়োগ কৰিব আৰু এই মন্ত্ৰটো প্ৰয়োগ কৰোঁতে যাৰ কাৰণে আপুনি এই প্ৰয়োগটো কৰিব সেই ব্যক্তিজনৰ সম্পূৰ্ণ নামটো মন্ত্ৰটোৰ শেষত ক'বলৈ নাপাহৰিব আৰু মনে মনে সেই ব্যক্তিজনৰ চেহেৰাটো আপুনি ইমাজিন কৰি থাকিব বা আপুনি সেই ব্যক্তিজন যিজন ব্যক্তিকে আপুনি সন্মুখীন কৰিব খুজিছে আপোনাৰ প্ৰতি আকৰ্ষিত কৰিব খুজিছে বা বশীকৰণ কৰিব খুজিছে সেই ব্যক্তিজন সেয়া লাগিলে আপোনাৰ স্বামী হওক আপোনাৰ পত্নী হওক আপোনাৰ প্ৰেয়সী হওক প্ৰেমিক হওক ঘৰৰ আত্মীয় হওক বা আপোনাৰ অফিচৰ বছ হওক যিকোনো ব্যক্তি যাকে আপুনি আকৰ্ষিত কৰিব খুজিছে তেওঁৰ সম্পূৰ্ণ নামটো মন্ত্ৰৰ শেষত ক'বলৈ নাপাহৰিব আৰু মনে মনে সেই ব্যক্তিজনৰ চেহেৰাটো আপুনি নিজৰ মনলৈ আনিবলৈ চেষ্টা কৰিব কিন্তু মন্ত্ৰ গাই থাকোঁতে অন্যমনস্ক হৈ নাযাব সম্পূৰ্ণ দৃঢ় বিশ্বাস লৈ সম্পূৰ্ণ পজিটিভিটি লৈ পেলাই আমি ইয়াৰ প্ৰয়োগ কৰিব লাগে যিহেতু ৰাতিপুৱা শুই থকাৰ সময়ত আমাৰ শৰীৰৰ এনাৰ্জিটো হাই হৈ থাকে গতিকে শুই উঠিয়েই আমি যদি মুখ নোধোৱাকৈ বাঁহীৰ মুখে এই মন্ত্ৰটো প্ৰয়োগ কৰোঁ বিশ্বাসৰ সৈতে কৰোঁ কণ্টিনিউ কৰোঁ কণ্টিনিউ পোন্ধৰ দিন ইয়াৰ প্ৰয়োগ কৰোঁ তেন্তে যিজন ব্যক্তিকে আমি আকৰ্ষিত কৰিব খুজিছোঁ সেই ব্যক্তিজনে আমালৈ মনত পৰাটো নিশ্চিত তেওঁ লাগে য'তেই নাথাকক আপোনাৰ সম কানে আপোনাৰ লগত কানেক্টেড থাককেই বা নাথাককেই এজন লাগে আপোনাৰ শত্ৰুৱেই হওক কিয় সেই ব্যক্তিজন কিন্তু লাহে লাহে আপোনাৰ প্ৰতি আকৰ্ষিত হ'ব আপোনাৰ যিদৰে আপুনি তেওঁক মনত পেলাব ঠিক তেনেকৈ তেওঁৰো আপোনালোক মনত পৰিব বা লাহে লাহে আপোনাৰ কথামতে চলিবলৈ ল'ব বন্ধুসকল এইটো এটা সিদ্ধ আৰু পৰীক্ষিত মন্ত্ৰ ইয়াক সিদ্ধি কৰাৰ কোনো প্ৰয়োজন নাই অৰ্থাৎ ইয়াক প্ৰয়োগ কৰাৰ আগতে আপুনি কোনোবা স্পেচিয়েল দিনত শুভ দিনত ইয়াক মন্ত্ৰ পাঠ কৰি সিদ্ধ কৰাৰ কোনো প্ৰয়োজন নাই এই স্বয়ংসিদ্ধ মন্ত্ৰ গতিকে ইয়াক প্ৰয়োগ কৰিবৰ কাৰণে কোনো ধৰণৰ গুৰু মন্ত্ৰ বা গুৰু দীক্ষাৰ কোনো প্ৰয়োজন নাই বন্ধুসকল এতিয়া আমি মন্ত্ৰটো জানিলোঁ মন্ত্ৰটো হৈছে ইয়া বাছিত মৰ্কট ছমাহ বন্ধুসকল মন্ত্ৰটো মই লিখি দিছোঁ স্ক্ৰীণত আপোনালোকে ভালকৈ চাই লওক ইয়া বাচিত মৰ্কট ছমাহ বছ এইখিনিয়ে মন্ত্ৰ বৰ ডাঙৰ দীঘল মন্ত্ৰ নহয় কেৱল মাত্ৰ আমি ইয়াক প্ৰয়োগ কৰোঁতে ধৰি লওক আমি একচুৱা যে কোনো এজন ব্যক্তিৰ নাম ধৰি লওক ৰঞ্জিত বৰা মই সেইজন ব্যক্তিকে আকৰ্ষিত কৰিব খুজিছোঁ এতিয়া মই কেনেকৈ ক'ম ইয়াবাচিত মাৰ্কট চামা ৰঞ্জিত বৰা সেই ব্যক্তিজনৰ নামটো সম্পূৰ্ণ নামটো আমি ক'বই লাগিব অৰ্থাৎ যাকে আকৰ্ষিত কৰিব খুজিছোঁ তেওঁৰ নামটো মন্ত্ৰৰ শেষত আমি ক'ম এইদৰে আমি ৰাতিপুৱা শুই উঠিয়ে বাহিৰ মুখে বিচনাত বহি পূৱ বা উত্তৰ দিশলৈ মুখ কৰি সেই ব্যক্তিজনৰ চেহেৰাটো মনলৈ আনি এই মন্ত্ৰটো আমি একাৱন্ন বাৰ কণ্টিনিউ পোন্ধৰ দিন প্ৰয়োগ কৰিব লাগে আৰু প্ৰয়োগ কৰাৰ পিছত আপোনালোকে চাব যিজন ব্যক্তিয়ে হওক যেনে কোদতেই নাথাকক তেওঁ আপোনালৈ মনত পৰাটো নিশ্চিত সম্পূৰ্ণ বিশ্বাসৰ সৈতে কৰিব সম্পূৰ্ণ পজিটিভিটি লৈ পেলাই কৰিব নিশ্চয় আপোনালোকৰ এই বশীকৰণ কাৰ্য বশীকৰণ প্ৰয়োগ নিশ্চয় আপোনালোকৰ কাৰণে কামত দিব বন্ধুসকল এইদৰে আপোনালোকৰ কাৰণে বিভিন্ন ধৰণৰ বস্তীকৰণৰ প্ৰয়োগ আৰু আপোনালোকক মই দি থাকিম আশা কৰিছোঁ আজি আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিলে যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ